নবো অনবো কি হল কি হল রাখি গোল গই যায় এ গোল কে সগে আৰু তোমাৰ বিয়াৰ কথাটো শুনাৰ পিছত নাই থাকে কেনেকে ভালে হল দিয়া তুমি আৰু তেৰ মুখামুখি হ'ব লগা নহয় হেল্ল' অ নিশা নাই নাই ঘৰতে আজিৰ প্ৰগ্ৰেম কি অ কামাকাজি অ মই গৈ আছো এই ওলালোৱে ওলালোৱে ইণ্টাৰভিউ কেনেকুৱা হ'ল তুমি সেইটো আকৌ উভতাই ল'বা তাই যদি আমাৰ লগত কথাই নাপাতে তেন্তে সেইটোৰনো কি দৰকাৰ ৰবাচোন ৰবা তুমিনো কেতিয়া ফোন কৰিছিলা কেতিয়া মানে আৰে আজি গোটেই গধূলি সেইটোৱেইটো কাম কৰিলো ফোনটো ডাইল কৰিলো আৰু কাণত লৈ থাকিলো কিন্তু আজি গধূলিটো ৰাখি নিজে ফোন কৰিব লাগিছিল কিয় ৰবা আপুনি ৰাখি কল অমিত দা তুমি ঘৰলৈ যোৱা মেলি মাহীদেক কবা এবাৰ সব ঠিক হৈ যাব